সময় পালে রাজ্যের মুখ্যমন্ত্রীলৈ এখন চিঠি লিখিব মাঝে মাঝে প্রধানমন্ত্রীলৈ আপনি চিঠি লিখিব পারে কি ঠিক এই চিঠি লিখার বাবে আজিৰ পৰা কিছু বছৰ পাছত আপোনাৰ নামত এলানি মহাবিদ্যালয় স্থাপন হৈ যাব পাৰে ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসে দীনদয়াল উপাধ্যায়ৰ নামত মহাবিদ্যালয় স্থাপনৰ সমৰ্থনত যুক্তি প্ৰদৰ্শন কৰিবলৈ গৈ দীনদয়াল উপাধ্যায়ৰ লগত অসমৰ সম্পৰ্ক কি ধৰণে ব্যাখ্যা আগবঢ়ালে মন্দি শুনক 1968 চনত পণ্ডিত দীনদয়াল উপাধ্যায় ডাঙৰীয়া তেতিয়া অসমৰ যিগৰাকী মুখ্যমন্ত্ৰী আছিলে মই নাম নকওঁ এতিয়া সেই মুখ্যমন্ত্ৰীগৰাকীলৈ তেওঁলোকৰ প্ৰতি মাহত একোখনকৈ পত্ৰ প্ৰেৰণ কৰিছিলে পত্ৰ আদান প্ৰদান হৈছিলে আৰু সেই মুখ্যমন্ত্ৰীগৰাকীয়ে যেতিয়া দীনদয়াল উপাধ্যায় ডাঙৰীয়াৰ মৃত্যু হৈছিলে সেই মুখ্যমন্ত্ৰীগৰাকীয়ে লিখিছিলে যে মোৰ অচিনাকি পৰম মিত্ৰৰ মৃত্যুত মই অত্যন্ত দুখ পাইছোঁ আৰু সেই সমগ্ৰ কথা অসমৰ 68 চনত চলি থকা এখন কাকতত প্ৰথম পৃষ্ঠাত প্ৰকাশ হৈছিল গতিকে গুণীয়ে গুণৰ মূল বুজে 68 চনৰ সেই পেপাৰখন আৰু 68 চনত যিয়ে মুখ্যমন্ত্ৰী আছিলে সেইখিনি আপোনালোকে অনুসন্ধান কৰিব আজি ইয়াতকৈ মই বিতংক নকৰোঁ গতিকে আপুনি মুখ্যমন্ত্ৰীলৈ চিঠি লিখক আপোনাৰ নামতো হৈ যাব পাৰে এলানি শিক্ষানুষ্ঠান এইখিনি সময়তে অসম গণ পৰিষদৰ সভাপতি অতুল বৰাই জানিবলৈ দিয়া মতে এই সিদ্ধান্ত পুনৰ বিবেচনা কৰিবলৈ মুখ্যমন্ত্ৰীক অগপৰ ফালৰ পৰা অনুৰোধ জনোৱা হৈছে আপোনালোকে গম পাইছে যে ইতিমধ্যে আমাৰ দলৰ তৰফৰ পৰা এই সম্পৰ্কত দলৰ স্থিতি স্পষ্ট কৰা হৈছে আৰু মাননীয় মুখ্যমন্ত্ৰীক এই বিষয়টো পুনৰ বিবেচনাৰ কাৰণে অনুৰোধ জনোৱা হৈছে ইতিমধ্যে সিদ্ধান্ত লৈছে চাওক সিদ্ধান্ত কেতিয়াবা সময়ে সময়ে ৰিভিউ হয় আমি কৈছোঁ যে অসমৰ জনসাধাৰণৰ আৱেগ অনুভূতিৰ প্ৰতি সন্মান জনাই এই সিদ্ধান্ত ৰিভিউ কৰিব লাগে কিন্তু এই বিষয়ে অজ্ঞতা প্ৰকাশ কৰিছে ৰঞ্জিত দাসে তেওঁলোকে মুকলিভাৱে দীনদয়াল উপাধ্যায়ক লৈ নামাগৰ সংবাদমেল আমি তেনেকুৱা পত্ৰ পোৱা নাই বা আমাক কোৱাও নাই তেনেকুৱা তেওঁলোকে সংবাদমেলৰ কৈছে আনুষ্ঠানিকভাৱে আপোনালোকে একো পোৱা নাই কিন্তু তেজপুৰ সমষ্টিৰ বিজেপি সাংসদ আৰ পি শৰ্মাই দীনদয়ালৰ নামত মহাবিদ্যালয় স্থাপনৰ বিষয়টো পুনৰ বিবেচনা কৰিবলৈ আহ্বান জনায় অসম চৰকাৰে এতিয়া যিহেতু পাব্লিক অপিনিয়ন আহি যেনেকৈ আহি আছে অসম চৰকাৰে হয়তো অৱশ্যে ৰিভিউ কৰিব চিন্তা কৰিব দীনদয়াল উপাধ্যায় নামতো হওক দীনদয়াল উপাধ্যায় বিষয়ে আমি জানিব লাগে পঢ়িব লাগে শিকিব লাগে আৰু বাকী যিবিলাক আমাৰ বীৰ বীৰাংগনা আছে অসমত সাহিত্যিক আছে শিল্পী আছে তেওঁলোকৰ নামতো কলেজবিলাক ইনষ্টিটিউটবিলাক ইঞ্জিনিয়াৰিং কলেজ মেডিকেল কলেজ হ'ব লাগে আৰ পি শৰ্মাই লগতে কয় ৰাজ্যখনৰ বিভিন্ন মহান ব্যক্তিৰ নামত এনেধৰণৰ শিক্ষানুষ্ঠান হোৱাটো ভাল উপাধ্যায়ৰ কলেজো হওক লাচিত বৰফুকনৰ কলেজত হওক আপোনাৰ শিলাৰায় কলেজ হওক সবিলাল উপাধ্যায় কলেজ হওক আপোনাৰ ধৰক কনকলতা আমাৰ বীৰাংগনা তেওঁৰ নামত হওক তিলেশ্বৰী বৰুৱাৰ নামত হওক কুশল কোঁৱৰৰ নামত হওক লক্ষ্মীনাথ বেজবৰুৱাৰ নামত হওক পদ্ম গোহাঁই বৰুৱাৰ নামত হওক চবৰ নাম হওক জ্যোতিপ্ৰসাদ আগৰৱালৰ নাম ভূপেন হাজৰিকাৰ নাম চবৰে নামতে হ'ব লাগে দীনদয়াল উপাধ্যায়ৰ নাম হওক তেখেতো এটা নেশ্যনেল লিডাৰ আছিলে ফিলচফাৰ আছিলে দাৰ্শনিক আছিলে পলিটিকেল দাৰ্শনিক আছিলে আৰু ইকনমিকো তেখেত যোনটো পঞ্চনীতি দি গৈছে পঞ্চনীতি যোনে ৰিচাৰ্চ কৰিছে বহুতখিনি কথা আছে যে জানিব লগা শিকিব লগা দেখা গ'ল দীনদয়াল উপাধ্যায়ৰ নামকৰণক কেন্দ্ৰ কৰি দলৰ ভিতৰতে মতভেদৰ সৃষ্টি হৈছে ইতিমধ্যে ইয়াৰ বিৰুদ্ধে জনমতো গঢ় লৈ উঠিছে ব্যুৰো ৰিপৰ্ট আসাম টক